নমস্কাৰ বন্ধুসকল আপুনি যদি ঘৰতে এনেই বেকাৰ বহি আছে বা আপুনি এগৰাকী মহিলা আৰু আপুনি ঘৰৰ পৰাই আজৰি সময়খিনিত এটা ইনকামৰ পথ বিচাৰি আছে তেতিয়া হলে এই ভিডিওটো আপোনাৰ বাবে আজি আমি আপোনালোকৰ মাজলৈ লৈ আহিছো এনেকুৱা এটা ইউনিক বিজনেস আইডিয়া যেটো আপোনালোকে বহুত কম মূলধনৰ পৰাই ঘৰৰ পৰাই ষ্টাৰ্ট কৰিব পাৰে আৰু সেইটো হৈছে হোম ক্লিনিং প্ৰডাক্ট ম্যানুফ্যাকচাৰিং Home cleaning products যেনে floor cleaner, toilet cleaner, bleaching powder বা অন্যান্য যি ঘৰুৱা সামগ্ৰী যিবোৰ আপোনালোক দৈনন্দিন জীৱনত ব্যৱহাৰ কৰি থাকে সেই সামগ্ৰীবোৰ আপুনি অতি কম মূলধনেৰে ব্যৱসায় আৰম্ভণি কৰি নিজে স্বাৱলম্বী হোৱাৰ লগতে সমাজত আপুনি আপোনাৰ এটা পৰিচয়ও দিব পাৰে এতিয়া আহক জানো আমি কেনেকৈ আপুনি এই ব্যৱসায়টো আৰম্ভণি কৰিব আজিকালি বজাৰত হোম ক্লিনিং প্ৰডাক্ট যেনে ফ্লোৰ ক্লিনাৰ ফিনাইল টয়লেট ক্লিনাৰ ডিশৱাছ এনেকুৱা ধৰণৰ যিবোৰ সামগ্ৰী এইবোৰৰ চাহিদা দিনক দিনে বাঢ়ি আহিছে আৰু সেই কাৰণে এনেকুৱা ধৰণৰ সামগ্ৰীবোৰ আপুনি ঘৰতে তৈয়াৰ কৰি এটা সুন্দৰ ব্ৰেণ্ড প্ৰস্তুত কৰিব পাৰে আৰু তাক এজ এ ব্যৱসায় হিচাপে লৈ আপুনি স্বাৱলম্বী হ'ব পাৰে আৰু আপুনি যদি এই প্ৰডাক্টবোৰৰ ব্যৱসায় আৰম্ভণি কৰাৰ কথা ভাবিছে তেতিয়া হলে আপুনি সঠিক ভিডিওটো চাই আছে কিয়নো আমি আপোনাক এই প্ৰডাক্টবোৰ কেনেকৈ বনাব লাগে তাৰ প্ৰশিক্ষণ তাৰ উপযুক্ত আৰু বেষ্ট কোৱালিটিৰ ৰ মেটেৰিয়েলছ প্ৰভাইড কৰিম লগতে এই বস্তুবোৰ বনোৱাৰ পিছত আপুনি তাক কেনেকৈ মাৰ্কেটত বিক্ৰী কৰিব তাৰো সম্পূৰ্ণ গাইডেন্স আমি আমাৰ ফালৰ পৰা আপোনাক দিম গতিকে চিন্তা নকৰি আমাৰ স্ক্ৰিনত আহি থকা ফোন নম্বৰত যদি আপুনি যোগাযোগ কৰে তো এই বিষয়ে সবিশেষ জানিব পাৰিব কিন্তু আমি এই ভিডিওটোত ইয়াৰ বিষয়ে থুলমূলকৈ অলপ আভাস দিবৰ কাৰণে চেষ্টা কৰিছো গতিকে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব যাতে আপুনি ইম্পৰ্টেন্ট টিপছবোৰ মিছ নকৰে এই ব্যৱসায়টো আৰম্ভণি কৰিবৰ কাৰণে আপোনাক মূলত তিনটা ৰ মেটেৰিয়েলছৰ ৰিকুৱাৰমেন্ট থাকে প্ৰথমটো হৈছে যিকোনো এটা ক্লিনিং প্ৰডাক্টছৰ যিটো ৰ কম্পাউণ্ড সেইটো আপোনাক লাগিব দ্বিতীয়তে লাগিব আপুনি তাক বটলিং কৰিবৰ কাৰণে তাৰ 200 ml 500 ml বা 1 লিটাৰ সাইজৰ বটলবোৰ আৰু 3 নম্বৰতে লাগিব এই বটলবোৰৰ ওপৰত লগাব কাৰণে ধুনিয়া ধুনিয়া ব্ৰেণ্ডৰ ষ্টিকাৰবোৰ এতিয়া সেই ষ্টিকাৰবোৰ আপুনি যদি ইচ্ছা কৰে আপুনি নিজৰ এটা ইন্ডাষ্ট্ৰি ৰেজিষ্ট্ৰেচন কৰি তাৰ নামতো আপুনি নিজৰ ব্ৰেণ্ডটো বনাব পাৰে অন্যথা ইনিশিয়েল ষ্টাৰ্টিং পৰ্যায়ত আপুনি আমাৰ পৰাই ৰেডিমেড ষ্টিকাৰ লৈও আপোনাৰ ব্যৱসায়টো আৰম্ভণি কৰিব পাৰে তো গতিকে যদি আপুনি নিজৰ এটা ব্ৰেণ্ড লৈ ষ্টাৰ্টিং কৰিব বুলি ভাবে তেতিয়া হলে ইন্ডাষ্ট্ৰি ৰেজিষ্ট্ৰেচন যিখন সাৰ্টিফিকেট হয় সেইখন আপুনি বনাই ল'ব লাগিব আৰু তাৰ কাৰণেও আপুনি কোনো ধৰণৰ চিন্তা কৰিব নালাগে আপোনাৰ যি বেসিক আধাৰ কাৰ্ড পেন কাৰ্ড এনেকুৱা ধৰণৰ ডকুমেন্টছ এইবোৰ আপুনি আমাক দিলে আমি এইখন বনাই দিয়াৰো ব্যৱস্থা কৰিছো তো গতিকে আমি হৈছো এই গুটেই ব্যৱসায়টো আৰম্ভণি কৰাৰ এটা ওৱান ষ্টপ সলিউশন তো আপুনি কতো নোজোৱাকৈ A to Z যি আপোনাক পৰামৰ্শ লাগে যি গাইডেন্স লাগে বা ইয়াৰ যি বেস কোৱালিটিৰ ৰ মেটেৰিয়েলছ লাগে গুটেইবোৰে আপুনি আমাৰ তাৰ পৰা পাই যাব আৰু আপুনি আমাৰ কাৰ্যালয়ত ভিজিট কৰিলে ইয়াৰ প্ৰেক্টিকেল ট্ৰেইনিং লগতে ইয়াৰ ট্ৰেইনিঙৰ এখন আপুনি সাৰ্টিফিকেটও লাভ কৰিব আৰু যদি আপুনি আমাৰ গুৱাহাটীৰ কাৰ্যালয়ত আহিবলৈ নোৱাৰে তেতিয়া হলে আপুনি আপোনাৰ ৰ মেটেৰিয়েলছ বিলাক অৰ্ডাৰ কৰি আপুনি অসমৰ যিকোনো জেগাৰ পৰা অৰ্ডাৰ কৰিলে আমি আপোনাক সেইবোৰ বাছৰ সহায়ৰ হওক বা ট্ৰান্সপৰ্টৰ সহায় হওক আপোনাৰ ঘৰৰ ওচৰলৈকৈ পঠোৱাৰ ব্যৱস্থা কৰিম আৰু তাৰ পাছত যেতিয়া আপুনি বস্তুখিনি ঘৰত পাই যাব তেতিয়া আমি আপোনাক ভিডিও কলৰ থ্ৰুৱেদি হওক বা ৰেকৰ্ডেড ভিডিওৰ মাধ্যমেৰে হওক ইয়াৰ প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছো গতিকে আপুনি কোনো ধৰণৰ চিন্তা নকৰাকৈ ঘৰতে থাকি ফ্লোৰ ক্লিনাৰ টয়লেট ক্লিনাৰ ডিশৱাছ এনেকুৱা ধৰণৰ যিবোৰ ক্লিনিং হোম ক্লিনিং প্ৰডাক্টৰ ব্যৱসায় আপুনি ঘৰতে ষ্টাৰ্ট কৰিব পাৰিব আৰু তাৰ কাৰণে যি মূলধন সেইটো একদম ন্যূনতম আপুনি 10000 টকা পৰাই এই বস্তুবোৰৰ ৰ মেটেৰিয়েলছ ষ্টিকাৰ
বটল সব লৈ পেলাই ব্যৱসায়টো আৰম্ভণি কৰিব পাৰে আৰু যদি আপুনি এজ এ ট্ৰায়েল কৰো বুলি ভাবে তেতিয়াহলে আমাৰ তাত এটা 6500 টকাৰ ট্ৰায়েল কিটো আছে আপুনি 6500 টকা দিও আপুনি নিজৰ ব্যৱসায়টোৰ এটা ট্ৰায়েল কৰিব পাৰে আৰু ইয়াৰ লগতে আমি নতুনকৈ গ্লিচাৰিন বাথিং সোপ মানে গা ধোৱা যেটো গ্লিচাৰিন সোপ হেতু সংযোজন কৰিছো তাৰো আপোনালোকে আমাৰ কাৰ্যালয়তে প্ৰশিক্ষণ ল'ব পাৰে আৰু সেই প্ৰশিক্ষণ লৈ আপুনিও ঘৰতে গা ধোৱা সাবুন বনাই অৰ্গেনিক সাবুন বনাই আপুনি নিজে ব্যৱহাৰ কৰাৰ লগতে হেতু এটা ব্যৱসায় হিচাপে আগবঢ়াই নিব পাৰে যদি ভিডিওটো চাই ইনফৰমেটিভ লাগিল ভিডিওটো লাইক কৰি দিব আৰু ভিডিওটো যিমান পাৰে আপোনাৰ বন্ধুবৰ্গৰ লগত শেয়াৰ কৰি দিব যাতে তেওঁলোকেও চাকৰিৰ কথা ভাবি নাথাকি ঘৰৰ পৰাই সৰুকৈ এটা ব্যৱসায় আৰম্ভণি কৰি নিজে স্বাৱলম্বী হ'ব পাৰে আৰু নিজে স্বাৱলম্বী হোৱাৰ লগতে তেওঁ যাতে আন 10 জন আনএমপ্লয়েড ল'ৰা-ছোৱালীৰ কাৰণে আদৰ্শ হ'ব পাৰে যাতে সেই আনএমপ্লয়েড ল'ৰা-ছোৱালীবোৰেও চাকৰিৰ পিছত দৌৰি নাথাকি এটা নিজৰ ব্যৱসায় আৰম্ভণি কৰাৰ দিহতা মন বান্ধি লয় আশা কৰিছো ভিডিওটোৱে আপোনালোকক উপকৃত কৰিব এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিওবোৰ পাই থাকিবলৈ আমাৰ চেনেলটোক সাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব আজিলৈ ইমানেই ধন্যবাদ